চলিম পিছবেলা 3 মান বাজিছে মিতাই ঘরের বেল কলিটো বহে মোবাইল চাই আছে তেনেকুৱাতে মিতাৰে একমাত্ৰ পিতেক ৰিকিয়ে চিঙৰি উঠিলে মামা অনকালে আহা চুৱে পাপা আহিছে কি হয়নে মিতালী উদাটো খাই দৌৰি গ'ল গিৰিয়েক অহাৰ খবৰটো পাই মিতালী গিৰিয়েক বিদেশত কৰ্ম কেইজন নাগৰিক হিচাপে তললৈ গৈ দেখে ৰিকুৱে দেউতাকৰ বেগবোৰ খুলি চাই আছে মিতালীয়ে উৰণিখন টানি গিৰিয়েকৰ চৰণত সেৱা আটাই কৰে আপুনি 3 বছৰ মূৰত ঘৰলৈ উভতি আহিছে এবাৰ মোক ফোন নকৰিলে কিয় পাগলীজনী তহঁতে ছাৰপ্ৰাইজ দিম বুলিহে নকৰিলেও আকৌ হয়নে ৰিকু যাচোন বাইকখন লৈ পাপা আহিছে নহয় আজি মটন পোলাও পোলা বনাম সোনকালে বজাৰ কৰি আনগৈ হ'ব বাৰু মা সেই বুলি কৈ ৰিকু লগে লগ ওলাই গ'ল আহক আপুনি ভিতৰলৈ গাত সোনকালে ধুই লওঁ মিতালীয়ে সেই বুলি কয় গিৰিয়েকক বাথৰুমত লৈ যায় তাৰপিছত বাথৰুমত সোমাই তাই গিৰিয়েকক জোৰকৈ আৱদ্ধ ধৰি জিভা ভৰাই ছেক্স উঠুৱাই কিছ কৰিব ধৰে হ'লা মিতালী ৰচোন ৰ ৰাতিলৈ আজি মন ভৰি চুদন ল'বি এতিয়া মই আহি পাইছোহে নহ'ব একচেপ্ট কৰক তাৰপিছতহে এৰিম আপোনাক আজি 3 বছৰ চুদন নোহোৱালৈকে কেনেকৈ আছো মইহে জানো মিতালীয়ে লগালগ নিজৰ কাপোৰ কানি খুলি লেংটি হৈ লয় আৰু গিৰিয়েকৰ হাতখন টানে টানি নোম চাফা কৰি ৰখা ভোজখন লগাই দিয়ে উফ কেলা জহৰে দনে কোনো কব তোৰ 40 বছৰ হ'ব হ'ল বুলি তই চোন এতিয়া চেক্সি মাল হৈ আছে আঙুলি মাৰি ঘটাৰি দিয়ক না মোৰ ভোজখনক আপোনাক পাই মই গৰম হৈ গৈছোঁ হয়নে ল তেতিয়াহ'লে সেই বুলি কৈ গিৰিয়েকক তাইক আৱতি ধৰি বচত জোৰে জোৰে আঙুলি মাৰিব ধৰিলে আহ আহ ওহ ইয়েছ ওহ ওহ আহ আহ বুলি কৈ গৰম মালপানী উলিয়াই দিয়ে তাৰপিছতে মিতালীয়ে লগালগ কোচ খাই গিৰিয়েকক আৱতি ধৰে বনৰী অ' ইয়েছ তই মানে মই নথকাত খুব পৰম ভিডিঅ' চাওঁ নহ'লে কি কৰিম কওক ইমান চেক্স উঠে কেনেকৈ নিজকে ঠাণ্ডা কৰিম সেই বুলি কৈ মিতালীয়ে কান্দি উঠে গিৰিয়েকে উপায়হীন হৈ তাইক আৱতি ধৰি মৰম কৰি দিয়ে হ'ব একো নাই দে মোৰ চুচুটো অকণমান চুপি দে এতিয়া মিতালীয়ে লগালগ চকুযোৰ মুচি লয় দিয়ক আগ দেখিছোঁ আপোনাৰ চুচুটো মই মৰম বহুদিন নোপোৱা দেখি কিমান শুকাই গ'ল তাৰপিছত মিতালীয়ে গিৰিয়েকক চুচুটো চিলাই লৈ মুকুত ভৰাই জোৰে জোৰে অগা পিছা কৰি আত্মাৰি ভোটৰে উহ অ' মজাকে কৰিছে কেলা ভাল লাগি গৈছে তোক কেলা এতিয়াহে মোৰ ভৰকৈ চুদু চুদু লাগিছে আজি ৰাতি তোৰ পকৰখনক মাৰিম দে হয়নে মাৰিব আগ মই অলপ পিছতে বাৰু গুৰ কৰি পকৰটো ধুনীয়াকৈ লগুন্দা কৰি থ'ম এতিয়া ভোজ কৰোঁতে চুদন মাৰক ৰ মোৰ মতিব লাগিছে মতি ল মোৰ মুখতে মতি দিয়ক না মোৰ ভাল লাগিব হয়নে তাৰপিছত গিৰিয়েকৰ চৰচৰাই তাইৰ মুখতে মতি দি আৰু মিতালীয়ে পানী খাই দি গিৰিয়েকৰ গোটেই মুখ খাই দিয়ে তাৰপিছত এটাই এটাকৈ কিছ কৰিব ধৰে অলপ পিছত গিৰিয়েকক মিতালীক বাথৰুমত ৱালত ওলোটাকৈ লগাই দিয়ে
আৰু নিতে নিয়ে তাইৰ মস্ত ফকৰত হাতেৰে ফাক কৰি গৃহক লৈ চুদন দেৱ কাণে বুচৰ ফুৰটো বহল কৰি মেলি দিয়ে। গৃহকে লগালগ চুচুটো মিতালীয়ে মুখৰ পৰা থৈ অকল আনি লগাই লয়। তাৰপিছত তাইৰ বুচত চুচুটো ভৰাই চুদিব ধৰে। আহ বৰ মজা লাগিছে জানে, বহুদিন মূৰত চুদন পাইছো, অকণ জোৰে জোৰে চুদক না, লগতে মোৰ ভোজ দুটা চেপি ধৰ। আহ আজি মোক নেৰে ভোগেলা, মন ভৰি চুদন দিয়ক, থাপ থাপ কৈ মাত ওলাব ধৰে। গিৰিয়েকে মিতালে কুকুৰ চুদন দিব ধৰিলে। অলপ পিছত মিতালে বুচৰ পৰা দাঁত আধা বগা মালপানী সৰসৰাই ৰৈ আহিব ধৰিলে। দুটাই পুৰা চুদন মগ্ন তেনেকুৱা দেখি ধুমুক থমাই আহিল আৰু সি ভাতৰ ফালে নোচোৱাকৈ মাত দিলে, মা অ মা, অ বেটা কি কৰি আছা, অ তুমি নাহিবা ৰবা, মই পাপাক গা ধুৱাই আছো। অ হ'ব দিয়া, মই মাংস আনিলোঁ, এতিয়া মই পিংকু সিহঁতৰ ঘৰত যাওঁ। ঠিক আছে যোৱা আৰু সোনকালে আহিবা দে, সেইবুলি কৈ ৰিকু গুচি যায়। গ্ৰীকৰ চেক্সৰ উত্তেজনাত মালতী বুচৰ পৰা চুচুটো উলিয়াই তাইৰ বগা মালখিনি চেলেকি খাব ধৰে। তাৰপিছত তাইৰ পকৰৰ ফুটাটো শুঙি জিভাৰে চেলেকিব ধৰে। সেই কি হৈছা, মই পকৰটো এতিয়া গুগু গোন্ধাব নুশুনিব না, পিছতে মই চাফা কৰি দিম, তেতিয়া চেলেকিয়ে বা একো নহয়, মনৰে চুদি তোৰ গুলোৱা প্ৰকৃত শুনিলে মোৰ বৰ বেলেগ মজা লাগে, কেলা আৰু চেক্সটো বেছিকৈ উঠে। আহ আহ চেলেকি বদে ভালকে, তাইৰ পকৰত বহলকৈ মেলি ফুটাটত গিৰিয়েকৰ জীৱা ভৰাই চুপিব ধৰে। মিতালী আৰু চেক্স উঠিব ধৰে। মিতালী ঐ বৰ মজা লাগিছে কেলা, পাত এটা মাৰিবি দে না। এই কি যে কয়, এতিয়া মোৰ পাত অহা নাই, সোনকালে চুদক না, চেক্সটো বৰকৈ উঠিছে, চুদন লাগে হয়নে। তাৰপিছত গিৰিয়েকে আকৌ তাইক কুকুৰ চুদন দিব ধৰে। মিতালী চেক্সত তাইৰ ভোজৰ দুটা জোৰে জোৰে চেপি চিঙৰিব ধৰে। আহ আহ এতিয়া মজা লাগিছে, আপুনি মোৰ পকৰটো ইমান কিয় ভাল পায়, হা ৰাতিকে পকৰ মাৰিব দিম দিয়ক। হ'ব কেলা ডালি জনী, উফ মোৰ পানী ওলাব হৈছে, মুখখন পাত পাত। তাৰপিছত গিৰিয়েকে মিতালী মুখ চুকে গোটে মাল উলিয়াই দিয়ে। তাৰপিছতো মিতালীয়ে মাল লাগি থকা মুখৰ কোণেৰে গিৰিয়েকক কিচ কৰি আৱতি ধৰে। মোৰো মাল ওলাব খাবনে, দে আগ খাম মই। তাৰপিছত মিতালীয়ে গিৰিয়েকক ফালে চাই পোৱা পুষ্কণ আঙুলি মাৰাই বোধয়। অলপ পিছতে পিছকিজিকৈ মোটাৰ ধৰে তাই মাল এৰি দিয়ে আৰু গিৰিয়েকক তাইৰ বছৰ গোটেই লাগি থকা মালখিনি চেলেকি চেলেকি খাব ধৰে। ইয়াৰ পিছৰ কাহিনীটো আগলৈ লিখিম। ভিডিঅ'টো সম্পূৰ্ণ কৰিছোঁ আৰু ধন্যবাদ। আৰু এনেকুৱা ভিডিঅ' পাবলৈ চেনেলটি সাবস্ক্ৰাইব কৰি